নমস্কার, কবিতাৰ শিৰোনাম কৃষ্ণচূড়াৰ বাহি, কথা চন্দ্ৰকমল বৰা, পাঠ বিচিত্ৰামণি বৰা। কৃষ্ণচূড়াৰ ৰঙা ৰঙা পাহি, যৌৱনৰ ৰং বিচাৰি আহিছো আজি জীৱন সুৰভি। তোমাৰে ছবি কৃষ্ণচূড়া ফুলৰ পাহি, ৰঙা ৰঙা ৰঙেৰে কোমল হাতৰ পৰশেৰে লিখিম নীলিম কবিতা তোমাৰ নাম কৃষ্ণচূড়া। দূৰণিৰ পৰা চাই লাগো অকৰা, তোমাৰে সৌন্দৰ্য মন পৰখা। কৃষ্ণচূড়াৰ ৰঙা ৰঙেৰে হিয়াৰ ভাষাৰে জীৱনজোৰা সাধনাৰে লিখিম গান অসীম শব্দ মিঠা মিঠা ভাষাৰ মাজেৰে। ধন্যবাদ।